নমস্কাৰ মই এষ্ট্ৰলজাৰ এন কুমাৰ মই মোৰ সকলো জ্যোতিষ অনুৰাগীক মোৰ ফলৰ পৰা সম্ভাষণ জনাইছোঁ আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এটা বিশেষ যোগৰ বিষয় সেই যোগটো হ'ল গুৰুসম যোগ আমি আমাৰ কুণ্ডলীত বিভিন্ন যোগৰ কথা পাওঁ আৰু কৈয়ো আহিছোঁ গতিকে তেনেকুৱা এটা যোগ হ'ল ভাল যোগ যিটো শুভ যোগৰ কথা কৈছোঁ এই যোগটো বিশেষকৈ এই যোগটো হ'ল গুৰুভম যোগ গুৰু ভম যোগ বুলি কোৱাৰ লগত আপোনালোকে গমেই পাইছে গুৰু হ'ল বৃহস্পতি আনফালে ভৌম মানে মংগল যদি আমাৰ কুণ্ডলীত কোনো এটা ৰাশিত বৃহস্পতি আৰু মংগল যদি একত্ৰে থাকে অথবা মত থাকে তেতে সেই যোগটকে কোৱা হয় গুরুভ্রহ্ম যোগ আর সাধারণত এই যোগটুক আমার অত্যন্ত কোৱা হৈছে কিন্তু যদি মঙ্গল অকল থাকে আমি জানো যে মঙ্গলে মাঙ্গলি ডোখর সৃষ্টি করে চাব যদি রাহুর লগত থাকে অঙ্গলায় যোগর সৃষ্টি করে ঠিক হেন কথা তাৰমানে আমি সাধাৰণতে মংগলৰ পৰা আমি বহুত সমস্যাৰ সৃষ্টি কৰি পেলাই আমাৰ বিশেষকৈ এক্সিডেণ্ট হওক আমাৰ তেজৰ হওক কিবা এনেকুৱা কিছুমান আপোনাৰ বেমাৰ আদিৰ পৰা বহুত কথা আহি পৰে কিন্তু কথা হ'ল যেতিয়া এই বস্তুটো এই মংগল যদি বৃহস্পতিৰ লগত থাকে তেতিয়া ই কমপ্লিট এটা বেলেগ ৰূপ লয় সেয়েহে আমাৰ জ্যোতিষত বৈদিক জ্যোতিষত বৃহস্পতি আৰু মংগলক খুব শুভ যোগ বুলি কোৱা হৈছে ইয়াৰ মুখ্য কাৰণ হ'ল কিন্তু এটা কথা চাব দৌৰে কিন্তু চাৰিত্ৰিক বিশেষ অকৰ্মণ ইফাল সিফাল আছে মই কওঁ এইটোও মনত ৰাখিব গতিকে এটা কথা হ'ল কি গুৰু আৰু মংগল মিত্ৰ গ্ৰহ কিন্তু চাৰিত্ৰি বৈশিষ্ট্যৰ পৰা চাব গ'লে দেউতাৰ অকণমান পাৰ্থক্য আছে কাৰণ বৃহস্পতি বোলৰ লগে লগে বৃহস্পতি কাৰোগ হ'ল বৃহস্পতি পৰা চোৱা যায় বিশেষকৈ আমাৰ জ্ঞান শিক্ষা জীৱনৰ সাফল্য ধৈৰ্য স্বভাৱ শান্ত স্বভাৱ এইবিলাক গুৰুৰ কাৰকতা আনফালে যেতিয়া আপুনি মংগলে চাব যাব মংগলৰ পৰা চোৱা যাব আপোনাৰ সাধাৰণতে মংগলৰ পৰা চোৱা যায় কি যে আপোনাৰ কৰ্ম পৰাক্ৰম কৰ্ম কৰাৰ মানসিকতা সাহস ৰক্ত আপোনাৰ খং ৰাগ আৰু ভূমি বা সম্পত্তি মাটি বাৰী গাড়ী এইবিলাক মংগলৰ কিন্তু কালবতা আছে যেতিয়া এই দুটা গ্ৰহ যদি সংযোগ হৈ যায় কুঞ্জলিখনত তেতিয়া আপোনাৰ এটা খুব ভাল ফল মানে আহে তাৰ ফলত জাতক এজন সাধাৰণতে যথেষ্ট জ্ঞানী হয় যথেষ্ট সাহসী হয় পৰাক্ৰমী হয় জীৱনত প্ৰচুৰ উন্নতি কৰিব পাৰে জাতকে সেয়েহে কিছু ক্ষেত্ৰত আমাৰ সেইকাৰণে কোৱা হৈছে যে গুৰুমংগল যোগটো এজন জাতক বা জাতিকাৰ কাৰণে শুভ যোগ কিন্তু কথা হ'ল কি এই গুৰু ভূমৰ যোগ দুটা সংমিচন্ন যিটো শুভযোগ সৃষ্টি হয় কিন্তু ইয়াৰ ফল আমাৰ লগ্ন সাপেক্ষা বাৰটা ভাৱত অকণমান ইফাল সিফাল হয় সেইটো কিন্তু মনত ৰাখি লওঁ আৰু সেয়েহে মই আজি আপোনালোকক এই গুৰু ভূমৰ যোগৰ আমাৰ এই বাৰটা ভাৱত কেনেকুৱা ফল আহে সেই বিষয়ে কিছু একেলগে কৈ দিছোঁ যাম চাম আপোনালোকে নিজৰ কুণ্ডলীখন ওলাই চাব পাৰে বা আপোনাৰ ল'ৰা ছোৱালী চাওক কাৰোবাৰ আছে নেকি প্ৰথম কথা হওক আপোনাৰ যদি লগ্নত থাকে লগ্ন ভাৱত যদি থাকে আপোনাৰ চাব প্ৰথম লগ্ন ভাৱত থাকে সেই জাতক অত্যন্ত জ্ঞানী হয় সেই জাতক অত্যন্ত সাহসী হয় গাম্ভীৰ ভাৱৰ হয় আৰু পজিটিভ মেণ্টেলিটি পজিটিভ মেণ্টেলিটিৰ হয় যদি লগ্ন তাৰ লগত আপোনাৰ কুণ্ডলীখনৰ লং লেখাই আছে সেইটোৱে লগ্ন ভাৱ গতিকে তাত আপোনাৰ পজিটিভ মেণ্টেলিটিৰ হয় কিন্তু জাতক খঙাল হয় যি জাতকৰ লগ্নত মংগল ৰাখে সেই জাতক খঙাল তৎক্ষণাত খং উঠি যায় গতিকে এই এটা থাকে কিন্তু ইয়াত হ'ল কি আনফালে মাংগলিকো দোগ হয় মংগল যে থাকে লগ্নত কিন্তু এই ক্ষেত্ৰত বৃহস্পতিৰ লগত থকাৰ কাৰণে যিটো মাংগলিক দোগ বুলি কয় সেইটো আপোনাৰ খণ্ড নোহোৱা বুলি কোৱা হৈছে গতিকে আনফালে যিমানেই খং ধব্য গুৰু যিহেতু লগত থাকে সেয়েহে খঙৰ ক্ষেত্ৰত ৰিয়েলাইজ কৰি খংটোক নিজে নিজে কমাব পাৰে তাৰমানে খং উঠিল আৰু ঠাণ্ডা হ'ল এই স্বভাৱটো হৈ যায় অত্যন্ত খংঠিত কৰি দিলে তাৰপিছত কিয় ক'লেও ক'ব নালাগিছিল ঠিক এই যিটো মানসিকতাটো লগ্ন ভাৱত যদি গুৰু মংগল জগত থাকে তেতিয়া হয় যদি আপোনাৰ দ্বিতীয় ভাৱত থাকে দ্বিতীয় ভাৱ ধনৰ ভাৱ যদি ধনৰ ভাৱত থাকে সেই জাতক জাতিকাৰ স্থায়ী সম্পত্তি লাভ হয় স্থায়ী সম্পত্তি থাকে গাড়ী ঘৰ এইবিলাক থাকে বেংকত পইচা জমা কৰাৰ মানসিকতাটো থাকে বেংকত টকা পইচা জমা থাকে আৰু পাৰিবাৰিক জীৱন সুখৰ হয় আমাৰ সাংসাৰিক জীৱন যিহেতু পাৰিবাৰিক জীৱনটো সুখৰ হয় যদি তৃতীয় ভাৱত থাকে আপোনালোকে জানে তৃতীয় ভাৱটো পৰাক্ৰম ভাৱ ভাতৃভাৱ গতিকে তৃতীয় ভাৱত যদি থাকে সেই জাতক সাহসী হয় সেই জাতক পৰিশ্ৰমীয় হয় আৰু সেই জাতক বিশেষকৈ খেলা ধূলাত আগৰণুৱা হয় যিবিলাক জাতকৰ তৃতীয় ভাৱত মংগল বৃহস্পতি থাকে সেই জাতক খেলা ধূলা য'ত কম্পিটি কম্পিটি কম্পিটিশ্যনটো থাকে মানে হাৰাৰ হাৰাৰ কাৰণে নেখেলে জিকাৰ কাৰণে খেলে সেইকাৰণে আৰু তাৰ লগত আন এটা কৈছে কি সেই জাতকবিলাকেই প্ৰশিক্ষক হয় যিকোনো খেলা ধূলাৰ প্ৰশিক্ষক যদি হয় এই জাতকবিলাকেই হয় যথেষ্ট পজিটিভ মেণ্টেল সাহস পৰাক্ৰমিত হয় সেইটোৱে আর সেইদারে যদি চতুর্থ ভাবত থাকে ধরো বল ভাতৃভাবত বলতুর্থ মিত্র ভাব থাকিল যদি চতুর্থ ভাবত থাকে জাতক কিন্তু অল্প আরামপ্রিয় হয় আরামপ্রিয় হওয়ার কারণ কি জাতক যথেষ্ট স্তাবর সম্পত্তি থাকে এই করে থাকে স্থাবর সম্পত্তি যা চতুর্থ পাইয়ে যায় নিজে পাওক নাপ থাকিবই সম্পত্তি আগৰ সম্পত্তি হ'লেও হওক যেনেকৈ হওক সেইবিলাক জাতক জাতিকা যথেষ্ট স্তাৱৰ সম্পত্তি থাকে তাৰ ফলত সেই জাতকে আপোনাৰ অলপ আৰামপ্ৰিয় হয় আৰু যদি পঞ্চম ভাৱত থাকে পঞ্চম ভাৱটো আপোনাৰ বিদ্যাভাৱ পুত্ৰ ভাৱ গতিকে সেই জাতক আপোনাৰ পঞ্চম ভাৱত থাকিলে জ্ঞান অৰ্জন কৰিবলৈ সক্ষম হয় জাতকৰ উচ্চ শিক্ষাও লাভ হয় সেই জাতকৰ পুত্ৰ সন্তান থাকে কিয় থাকে দহটা পুত্ৰকাৰ গ্ৰহ সেইকাৰণে যিবিলাক জাতকৰ পঞ্চমত যদি আপোনাৰ বৃহস্পতি মংগল থাকে সেই জাতকৰ পুত্ৰ সন্তান পাবই হ'বই কাৰণ দুটা পুত্ৰকাৰ আগ্ৰহ সেইদৰে যদি ষষ্ঠ ভাৱত থাকে এই ভাৱটোত অকণমান আপোনাৰ খেলি মেলি আছে আপোনাৰ অকল আপোনাৰ ভালৰ লগত ভাল কিবা এটা ফল পাবই ভালটো ভালেই থাকিব বাকী যদি সেই থাকে কিন্তু মাজেদি হ'ল কি এই জাতকৰ এটাই থকা সমস্যা হ'ল কি পেটৰ সমস্যা থাকে ভুগি থাকে যিমানে আপোনাৰ পইচা টকা পইচা নাথাকক কিয় কিন্তু পেটৰ সমস্যা থাকিব আৰু পেটৰ ৰোগ হয় আৰু জাতক মাজে সময়ে কিন্তু ঋণগ্ৰস্ত হোৱা থাকে আপোনাৰ যদি ষষ্ঠ স্থান অকল এই স্থানটোতে অকণমান আপোনাৰ খেলি মেলি আছে গুৰু বহ্ম জগত যদি সপ্তমত থাকে সেই জাতক ব্যৱসায়ৰ দ্বাৰা যথেষ্ট লাভৱান হ'ব পাৰে জীৱনত উন্নতি হয় কিন্তু সাংসাৰিক ক্ষেত্ৰত কিছু সমস্যা আহে সপ্তম স্থানত জানে গতিকে অকণমান আপোনাৰ সমস্যা আহিব বিপৰীত লিংগ মংগল থকা মানে খঙাল খং ভাৱটো থাকি যাব সাংসাৰিক আপোনাৰ কোনোবা আকৌ মানি ল'ব নোখোজা মনোভাৱটো থাকি যাব সাংসাৰিক জীৱনত কোনোবাই বিপৰীত লিংগ আপুনি কিবা এটা ক'লে বিপৰীত লিংগই আপোনাৰ কথাটো অকণমান কথাতে মানে প্ৰতিবাদ কৰিব সেইকাৰণে সমস্যা আহি যায় মাজে সময়ে সেইকাৰণে কোৱা হৈছে কিন্তু ব্যৱসায়িক ক্ষেত্ৰত লাভ হয় বিশেষকৈ বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত অত্যন্ত শুভ বুলি কোৱা হৈছে আৰু যদি অষ্টমত থাকে বৃহস্পতি মংগল সেই জাতক কিন্তু আপোনাৰ আকস্মিক ধন লাভ হয় অষ্টম স্থানত থাকিলে গুপ্তবিদ্যাৰ প্ৰতি ধাউতি থাকে কিন্তু ৰক্তজনিত সমস্যা থাকে বিশেষকৈ উক্ত ৰক্তচাপ মানে হাই ব্লাড প্ৰেছাৰ ব্লাড প্ৰেছাৰৰ এটা সম্ভাৱনা মেক্সিমাম আহি যায় ৰক্তজনিত সমস্যা থাকি যায় যদি আপোনাৰ বিশেষকৈ যদি নৱম ভাৱ ভাগ্যভাৱ ধৰ্ম ভাৱত থাকে সেই জাতক উচ্চ ডিগ্ৰীধাৰী হয় শিক্ষিত হয় সেই জাতক সকলো কৰ্মত সফল হয় আৰু বিশেষকৈ পিতৃৰ লগত ভাল সম্পৰ্ক থাকে যদি আপোনাৰ দশম ভাৱ কৰ্মভাৱত থাকে সেই জাতক সৎ কৰ্মৰ জৰিয়তে জীৱনত প্ৰচুৰ উন্নতি কৰিব পাৰে আৰু জাতকৰ বহু পৰিমাণে বিশেষকৈ জাতক বহু পৰিমাণে এগ্ৰেচিভ মেণ্টেলিটিৰ হয় বিশেষকৈ বিশেষকৈ কৰ্মভাৱত থাকিলে তাৰমানে আপোনাৰ যিটো মানে পাব বিচাৰিব সেইটো লাগিবই আৰু যিকোনো প্ৰকাৰে ল'মেই তাৰমানে মেণ্টেলিটি না যিটো হাৰি যাব নুখুজা মেণ্টেলিটি বিশেষকৈ মংগলৰ সেই বেছি আহি যায় কৰ্মৰ ক্ষেত্ৰতো কিন্তু যথেষ্ট উন্নতি কৰিব পাৰে যদি আপোনাৰ কৰ্ম ভাৱত থাকে দশম ভাৱত যদি একাদশ ভাৱত থাকে তেনেহ'লে সেই জাতকক প্ৰচুৰ ধন উপাৰ্জন কৰিবলৈ সক্ষম হয় আৰু অনেক বন্ধু বান্ধৱ থাকে সমাজত মান সন্মান পায় ইয়াৰ মূল কাৰণটো আমি কওঁ যে একাদশত বৃহস্পতি যদি জন্ম লওঁতে জাতক এজনে যদি একাদশত বৃহস্পতি থাকে এনেও থাকে সেই জাতক জীৱনত প্ৰচুৰ ধন উপাৰ্জন কৰিবই আই ভাৱত থাকিলে বৃহস্পতি বিশেষকৈ যদি আই ভাবত যদি বৃহস্পতি থাকক শনি থাকক দটা গ্ৰহই কিন্তু আপোনাক বহুত আগুৱাই লৈ গুচি যাব গতিকে প্ৰচুৰ ধন প্ৰচুৰ উপাৰ্জন কৰাৰ সক্ষমতাটো যদি একাদশত মংগল আৰু বৃহস্পতি থাকে তেতিয়া সেইটো আহে আৰু মংগলে থাকে সাহস এনেই একাদশত বৃহস্পতি গতিকে মংগলে তেতিয়া মংগল থকাৰ কাৰণে আকৌ আইৰ ক্ষেত্ৰত যথেষ্ট সাহসেৰে যথেষ্ট ধন উপাৰ্জন কৰিবলৈ সক্ষম হয় আৰু সমাজত মান সন্মানো পায় এতিয়া আহিল দ্বাদশ বেয়া ভাৱত যদি বেয়া ভাৱত থাকে সেই জাতক নিজৰ জন্মস্থানৰ পৰা আঁতৰত থাকিলেহে উন্নতি লাভ কৰিব পাৰে আৰু এই জাতক বিশেষকৈ বিদেশত গৈ প্ৰচুৰ ধন উপাৰ্জন কৰিবলৈ সক্ষম হয় আপোনাৰ যদি দ্বাদশ বেয়া ভাৱত থাকে কিন্তু এই গুৰুসমূহৰ জগতৰ এটা কথা মই কৈ দিছোঁ সেইটো হ'ল যিটো ৰাখিতে নাথাকক কিয় তাত যদি বিশেষকৈ শনি আৰু ৰাহুৰ দৃষ্টি পৰে তেতিয়া ফলৰ তাৰতম্য হ'ব আপোনালোকক যেনেকৈ কৈছে যে ইমান হ'ব ইমান হ'ব আপোনালোকে কিছু তাৰতম্য হ'ব সেইকাৰণে বিশেষকৈ ৰাহু বা শনিৰ দৃষ্টি যদি নপৰে তেনেহ'লে আপোনালোকে শুভ ফলেই পাব কিন্তু যদি আপোনাৰ বিশেষকৈ শনি বা ৰাহুৰ যদি পূৰা দৃষ্টি পৰি থাকে সেই বিশেষকৈ সেই সময়খিনি ধৰক আপোনাৰ গুৰু মংগল গুৰুৰ দশা চলি আছে মংগলৰ অন্তৰ্দশা শনিৰ প্ৰত্যাংশ দশা চলি আছে সেই বিশেষকৈ এক বা তিনি দুমাহ প্ৰত্যাংশ দশা মানে দুমাহ বা তিনিমাহ চলে গতিকে সেই মুহূৰ্তখিনিত আপুনি হঠাৎ বহুত পূৰত গুচি যাব পাৰে লৈ যাব পাৰে আপোনাৰ আৰু ভাল হ'ব আৰু এইবিলাক ফল বিশেষকৈ আপোনালোকে ভোগ কৰিব পাৰে যেতিয়াই বৃহস্পতি দশা মংগলৰ অন্তৰ্দশা সময়ত বা মংগলৰ দশা মহাদশা বৃহস্পতিৰ অন্তৰ্দশা সেই এই সময়খিনিত বেছি কাৰ্যকৰী হৈ থাকে কাৰণ এনেইতো আপোনাৰ থাকিব কাৰণ এইটো সেইটোৰ লগতো বিভিন্ন গ্ৰহৰ কথা আহি পৰিষকৈ আপোনাৰ মংগল বা বৃহস্পতিৰ দশা অন্তৰ্দশা সময়ত এই গুৰু হোম যোগ জাতক জাতিকাসকল মই যিখিনি কথা কৈছোঁ ঠিক সেই বিষয়বস্তু সেনেকুৱা ফল লাভ কৰিব গতিকে আজিলৈকে এৰিছোঁ যিসকলে নতুনকৈ চাই আছে সেইসকলে মোৰ ভিডিঅ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে মোৰ পুৰণীয়া অনু অনুৰাগী সেইসকলে লাইক কৰিব কমেণ্টছ কৰিব আকৌ মই ইয়াৰ পিছত আপোনালোকৰ লগত এটা বিষয়ে আলোচনা কৰিম সেইটো হ'ল যে আপোনাৰ লগ্ন সাপেক্ষে বাৰটা ভাৱৰ এই নটা গ্ৰহ অৱস্থান লৈ কিন্তু কি ফল দিয়ে সেই বিষয়ে কিছু আপোনালোকক মই নেক্সট আৰম্ভ কৰিম কাৰণ ধৰক এতিয়া নেক্সট আহি যাব লগ্নৰ পৰা বিশেষকৈ মই জগৰ বিষয়ে আলোচনা নকৰোঁ কাৰণ প্ৰথম এইখিনিও জনাত প্ৰয়োজন ধৰক আপোনাৰ এতিয়া নেক্সট মই যি ক'লোঁ লগ্নত মানে মংগল থাকিলে খঙাল হয় ঠিক সেইদৰে যদি শুনি থাকে সেই জাতকৰ কথা বতৰাবিলাক খুব গহীন গম্ভীৰ হ'ব যদি বৃহস্পতি থাকে খুব শান্ত সিষ্ট ঠিক সেনেকুৱা যদি বুট থাকে অতি বুদ্ধি হওক স্মাৰ্ট ঠিক এনেকুৱা তাৰমানে আপোনাৰ কমপ্লিট কিছু এটা মানে আভাস এনেইতো আপোনাৰ মূল আলোচনা কৰিব পাৰে কিন্তু মই লাম চাম ধৰক এতিয়া আপোনাৰ লগ্ন ভাৱটোত লগ্ন প্ৰথম ভাৱত এই নটা গ্ৰহ অৱস্থানলৈ কম্বিনেশ্যন নহয় এনেই বা আপোনাৰ লগ্নত যদি বৃহস্পতি থাকিলে কি পাব শুক্ৰ থাকে অকল যদি শুক্ৰ থাকে আপোনাৰ কি ফল আহিব যদি বুধ থাকে কি ফল আহিব কেতো যদি থাকে কেনেকুৱা ফল পাব ঠিক এনেকুৱা বিষয়বস্তুটো এই বিষয়ে আলোচনা কৰিম নেক্সট গতিকে আজিলৈ এৰিছোঁ সকলোৰে মংগল কামনা কৰিব সকলোৱে সুখলে থাকক নমস্কাৰ